নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ পঞ্চায়ত নিৰ্বাচন 2025 সম্পৰ্কত। পঞ্চায়ত নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা যদি আপুনি কৰিব খোজে তেতিয়াহ'লে আপোনালোকৰ কি যোগ্যতা লাগিব, লগতে আপোনালোকে কি নথিপত্ৰ যোগাৰ কৰিব সেই সম্পৰ্কত। যিহেতু বৰ্তমানো পঞ্চায়ত নিৰ্বাচন সম্পৰ্কত কোনো ধৰণৰ অধিসূচনা জাৰি কৰা হোৱা নাই। যদিও বা জানুৱাৰীত অধিসূচনা জাৰি কৰিব বুলি কোৱা হৈছে, অধিসূচনা জাৰি কৰাৰ পাছতহে আপোনালোকে সম্পূৰ্ণ তথ্যখিনি জানিব পাৰিব। কিন্তু 2023 চনৰ যিখন পঞ্চায়ত আইন নতুনকৈ যিখন সংশোধন কৰা হৈছে, সেই 2023 চনৰ সংশোধনী আইনত যিখিনি কথা আছে সেইখিনিহে আপোনালোকলৈ আগবঢ়াইছোঁ। যিহেতু পঞ্চায়ত নিৰ্বাচনত যদি আপুনি প্ৰতিদ্বন্দ্বিতা কৰিব খোজে তেতিয়াহ'লে কি আপোনালোকৰ যোগ্যতা লাগিব সেই সম্পৰ্কত ইতিমধ্যে মই আগৰ ভিডিঅ'ত আলোচনা কৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাব খোজে তেতিয়াহ'লে মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰিব বা ইন স্ক্ৰীণতো আপোনালোকে ভিডিঅ'টো চাব পাৰে। গুৰুত্বপূৰ্ণ যোগ্যতাখিনি আপোনালোকে চাওক। প্ৰথম কথা, গাঁও পঞ্চায়ত, আঞ্চলিক পঞ্চায়ত বা জিলা পৰিষদ য'তেই আপোনালোকে প্ৰাৰ্থিত্ব নবঢ়াওক বা আপোনালোকে প্ৰতিদ্বন্দ্বিতা নকৰক কিয়, আপোনালোকৰ বয়স কিন্তু ন্যূনতম 21 বছৰ হ'বই লাগিব। মানে 21 বছৰ হোৱাৰ পাছতহে আপোনালোকে নিৰ্বাচন খেলিব পাৰিব। নেক্সট হ'ল, প্ৰাৰ্থী বা প্ৰাৰ্থীৰ স্বামী যদি বাল্য বিবাহত লিপ্ত হয় তেতিয়াহ'লে তেওঁ অযোগ্য বিবেচিত হ'ব। গাঁও পঞ্চায়তৰ সদস্য পদৰ বাবে মেট্ৰিক বা সমানুপাতিক পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। SC, ST, OBC, MOBC প্ৰাৰ্থীৰ ক্ষেত্ৰতো একেই, দশম শ্ৰেণী উত্তীৰ্ণ হ'বই লাগিব। নেক্সট আহিলে, আঞ্চলিক পঞ্চায়তৰ সদস্যৰ বাবে যদি আপুনি প্ৰাৰ্থিত্ব আগবঢ়ায় তেতিয়াহ'লে সাধাৰণ শ্ৰেণীৰ হ'লে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। আৰু যদি SC, ST বা OBC, MOBC হয় তেতিয়াহ'লে মেট্ৰিক উত্তীৰ্ণ হ'লেও আপোনালোকে আঞ্চলিক পঞ্চায়তৰ সদস্য হিচাপে প্ৰাৰ্থিত্ব আগবঢ়াব পাৰিব। জিলা পৰিষদৰ সদস্যৰ বাবে সাধাৰণ শ্ৰেণীৰ প্ৰাৰ্থী হ'ব লাগিব, HS উত্তীৰ্ণ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী উত্তীৰ্ণ হ'ব লাগিব। আৰু ST, SC, OBC, MOBC প্ৰাৰ্থীৰ ক্ষেত্ৰত মেট্ৰিক উত্তীৰ্ণ হ'লেও তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব। 2018 চনৰ যি পঞ্চায়ত আইন আছিল সেই পঞ্চায়ত আইন মতে বিশেষকৈ প্ৰাৰ্থীৰ যোগ্যতাৰ ক্ষেত্ৰত সন্তানৰ ক্ষেত্ৰতো গুৰুত্ব দিয়া হৈছিলে। মানে দুটাতকৈ অধিক সন্তান থকা প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব নোৱাৰিব। আৰু যদি দ্বিতীয় সন্তান যমজ সন্তান হয় তেতিয়াহ'লে প্ৰাৰ্থী অযোগ্য বুলি বিবেচিত নহ'ব। প্ৰাৰ্থীজন যদি যিকোনো ধৰণৰ নৈতিক স্খলন সম্পৰ্কীয় অপৰাধত জড়িত বা দুৰ্নীতিৰ লগত জড়িত বা চাকৰিৰ পৰা বৰ্খাস্ত হোৱা ব্যক্তি, তেতিয়াহ'লে তেওঁ কিন্তু প্ৰাৰ্থিত্ব আগবঢ়াব নোৱাৰিব। এনেকুৱা ধৰণৰ কিছুমান ৰুল ৰেগুলেশ্যন নিশ্চয় এইবাৰ নিৰ্বাচনতো থাকিব। নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ কি নথিপত্ৰ লাগিব, সকলোতকৈ গুৰুত্বপূৰ্ণ যিহেতু নথিপত্ৰসমূহ, গতিকে নথিপত্ৰসমূহ আপোনালোকে এতিয়াৰ পৰা যোগাৰ কৰি ৰাখিব পাৰে। প্ৰথম আহিলে শিক্ষাগত অৰ্হতাৰ প্ৰমাণপত্ৰ। শিক্ষাগত অৰ্হতা যিহেতু SSLC হ'বই লাগিব, গতিকে SSLCৰ চাৰ্টিফিকেটেই আপোনালোকৰ এজ প্ৰুফৰ চাৰ্টিফিকেটো হ'ব। গতিকে আপোনালোকে এজ প্ৰুফ আৰু শিক্ষাগত অৰ্হতা দুয়োটাৰে চাৰ্টিফিকেট একেখন দিলেই হ'ল। নেক্সট আহিলে জাতিগত প্ৰমাণপত্ৰ, অৰ্থাৎ আপোনালোক যদি OBC বা অন্যান্য SC, ST, MOBC হয় তেতিয়াহ'লে আপোনালোকে কাষ্ট চাৰ্টিফিকেট দিব লাগিব। জেনেৰেলসকলে এইখন প্ৰমাণপত্ৰ নিদিলেও হ'ব। নেক্সট আপোনালোকে সাজু ৰাখিব ভোটাৰ ID, আপোনালোকৰ আধাৰ কাৰ্ড, পান কাৰ্ড আৰু খাজনা ৰচিদ। খাজনা ৰচিদ যথেষ্ট গুৰুত্বপূৰ্ণ হয়। যদি আপোনালোকে নতুনকৈ খাজনা দিয়া নাই তেতিয়াহ'লে খাজনা দি আপডেট কৰি থ'ব। আৰু যদি প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে জমাবন্দী কপিও দিব লাগিব। ইয়াৰ উপৰিও আপোনালোকৰ যিহেতু এজন প্ৰস্তাৱক থাকিব, গতিকে প্ৰস্তাৱক কোন হ'ব সেই সম্পৰ্কতো আপোনালোকে এতিয়াই সিদ্ধান্ত কৰি আলোচনা কৰি থ'ব, যিহেতু প্ৰস্তাৱকৰো বিভিন্ন ধৰণৰ তথ্য বিচাৰিব পাৰে। ইয়াৰ উপৰিও আপোনালোকে আপোনালোকৰ বেংক একাউণ্ট ক্লিয়াৰ কৰি ৰাখিব, যাতে বেংক একাউণ্টত কোনো ধৰণৰ খেলিমেলি নাথাকে আৰু আধাৰ সংযুক্ত হৈ থাকে। তাৰ উপৰিও আপোনালোকক গাঁও প্ৰধানৰ প্ৰমাণপত্ৰও লাগিব পাৰে। অধিসূচনা জাৰি কৰাৰ পাছত সম্পূৰ্ণ তথ্যখিনি আপোনালোকে গম পাব। আৰু সেই সম্পৰ্কত যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। অধিসূচনা জাৰি কৰাৰ পাছত নিশ্চয় ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আৰু যদি ভিডিঅ'টোৰ দ্বাৰা আপোনালোক উপকৃত হৈছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব আৰু শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই, ধন্যবাদ।